ঘুরা হয় আর তেওঁ দেড় বছৰৰ পৰা লিভাৰ চিৰোচিছ পেচেণ্ট আছিল আৰু কিডনিও ডেমেজ হৈ গৈছিলে চ' কিডনি ডেমেজৰ কাৰণে তেওঁক হেভি এণ্টিবায়'টিক্স দিব লগা হ'ল যিটো কাৰণে তেওঁ হিয়াৰিং কেপেবিলিটি গুচি গ'ল একো শুনিব নোৱাৰে দুইখন কাৰণে বহুত জেগাত চেক কৰিলোঁ এফালে সিফালে মেচিন লগাবলৈ কয় কিছুমানে অপাৰেশ্যন কৰিবলৈ কয় তাৰপিছত তেওঁ মন নাছিলে আমাৰো মন নাছিলে কি অপাৰেশ্যন কৰোঁ কিবা মেচিন লগাওঁ কিবা মেচিনৰ দামো বহুত আৰু বহুত আনইউজুৱেল লাগে মানে বস্তুবিলাক তাৰপিছত আমি ক'লে আমি ইউটিউবত আৰু কিবা কিবি ইণ্টাৰনেটৰ সহায় প্ৰিফাৰ কৰি চালোঁ আমি এইটো জেগা গুজৰাট আহমেদাবাদ এইফালে কেনেকৈ এনেকৈ উন্নতি মানে এনেকৈ কৰি পেলাই কাম ভাল কৰে আপোনাৰ কৰিব পাৰে একো উইদাউট এনি অপাৰেশ্যন চ' আমি আহিলোঁ ইয়াত কৰিলোঁ ইয়াতে বহুত দেৰি এক্সামিন কৰিলে চালে মেলিলে কথাবিলাক বুজিলে আমাৰ হিষ্ট্ৰীবিলাক সুধিলে চব কৰি পেলাই তেওঁক বহুতখিনি বস্তু দিলে তাৰপিছত তেওঁক ঔষধ দিলে কাণতে ঔষধ দিছে কাণত ঔষধ দিয়াৰ পিছত যোনটো যেতিয়া যোনটো সময়ত আমি সোমাইছিলোঁ আৰু আফটাৰ এই তিনি চাৰি ঘণ্টাৰ পিছত যেতিয়া এক্সামিন কৰাৰ পিছত ঔষধ দিয়াৰ পিছত কাণত বহুতখিনি আপোনাৰ ডিফাৰেঞ্চ আহিছে আগতে তেওঁ একোৱেই শুনা নাপায় এতিয়া বহুতেই শুনা পাই আছে মানে কমপ্লিটলিও শুনা পোৱা নাই এইখিনি শুনা পাই আছে চ' জাষ্ট এ বিগিনিং চ' আমি আশা কৰোঁ কি আৰু শুনা পাওঁ ঔষধ পাতিব আপোনাৰ বস্তুটো হোমিঅ'পেথিক আয়ুৰ্বেদিক অলপমান টাইম লাগে চ' যিমান হয় আমি চাই আছোঁ আৰু তেওঁ সঁচাই কিবা নহয় কিবা ডিফাৰেঞ্চ পাইছে তেওঁ নিজেই গম পাইছে আমিও গম পাইছোঁ আমাক দেখুৱাইছে আমাক গোটেই এক্সপেৰিমেণ্টবিলাক কৰি পেলাই দেখুৱাইছে চ' ভালেই পাইছোঁ আমি এতিয়া